Hello guys, welcome back to my YouTube channel. Aji unboxing kori dekham apnalok Vivo Y22. Bondhu hol jetu variant ase 4GB and 64GB variant. Eta bondhu hol apnalok duta variant pabo 4GB and 64GB variant aru 6GB and 128GB variant. Bondhu hol hoyto apnalok dekha paise eta box tu pura ami model number dekha paisu aru eta phone tu draw kora ase aru box tu jodi ami back side sam band RAM tu likha ase aru eta ami upor jodi sam kichu details aru back side tu thik tene dhore ami kichu details eta dekha apnalok dekhabole chesta korim eta hoyto apnalok dekha paise 4GB RAM এটা লিখা আছে 4GB RAM আৰু 64GB ইন্টাৰনেল ষ্টৰ আৰু বন্ধুসকল এটা MRP আছে 17,999 rupees এটা MRP আছে কিন্তু আপোনালোকে বহুত কম দামত এটো পাৰচেজ কৰিব পাৰিব কিমান দামত পাৰচেজ কৰিব পাৰিব হেও ভিডিওত হেকলে মই সকলো ডিটেইলছ কভাৰ কৰিম আৰু 6GB ব্ৰেণ্ডটো আপোনালোকে কিমান দামত পাৰচেজ কৰিব হেও ভিডিওতে হেকলে মই আপোনালোকক বুজাইছো বন্ধুসকল বেছি দেৰি নকৰো আমি ভিডিওটো এতিয়া আৰম্ভ কৰো ফাৰ্ষ্টতে আমি বক্সটো বন্ধুসকল ওপেন কৰো আৰু বক্সৰ ভিতৰত কি কি আছে মই আপোনালোকক দেখাবলৈ চেষ্টা কৰিম ভিডিওটো হেকলকে চাই থাককচোন যদিহে আপোনালোকে এনেধৰণৰ অসমীয়াত আনবক্সিং ভিডিও চাব বিচাৰে তেনে চেনেলটো লাইক শেয়াৰ এণ্ড সাবস্ক্ৰাইব কৰি দিব বক্সটো ওপেন কৰাৰ লগে লগে বন্ধুসকল আমি দেখা পাইছো মোবাইলটো আমি সাইডত ৰাখি দিছো আৰু আজিকালি ভিভো আমি বক্স যেটো লুকস বনাইছে ভিতৰখিনি যেটো ষ্টাইল দিছে তো অলপ বেলেগ টাইপ কৰি দিছে আগৰৰে নহয় আগৰতে আমি ওপেন কৰাৰ লগতে এটা সৰু কভাৰ টাইপ পাইছো তাতে ডকুমেন্টেশনখিনি আৰু সিম ৰেকৰ্ড দিনটো আছিল বাট আজিকালি হেনেকুৱা কৰা নাই ফাৰ্ষ্টতে আমি ফোনটো দেখা পাও আৰু বাকি যেটো সৰু বক্স দেখা পাইছো হেতু নাই কৰা এটা প্লাষ্টিক পেনেল দিছে আৰু ইয়াৰ পিছতে কভাৰ দেখা পাইছো ট্ৰান্সপাৰেন্ট এটা কভাৰ এটো আমি সাইডত ৰাখি দিছো আৰু ডকুমেন্টেশন আৰু ইয়াৰ পিছতে আই ডিটেইলছ আৰু সিম ইজেক্টৰ পিন USB type C data cable আৰু এটা সাদা পাৱাৰ এডাপ্টাৰ ঠিক আছে এটো আমি সাইডত ৰাখিছো বক্সৰ ভিতৰত হেডফোন প্ৰভাইড কৰা নাই গতিকে এটো আমি সাইডত ৰাখিছো ইয়াৰ পিছতে আহো বন্ধুসকল ফোনটো আপোনালোকে হয়তো কালাৰটো দেখা পাইছে তো ব্লু ফিনিশিঙত আছে এটা নিউ লুকছত এটো মডেল দেখা পাইছো ৰিয়েলি ভাল লাগিছে লুকসটো হয়তো আপোনালোকে কিছু লোকে এটো মডেল ইউজ কৰি আছে যিসকল ইউজ কৰি আছে কমেন্ট বক্সত কমেন্ট কৰি জনাবচোন কেনে লাগিছে ইউজ কৰি কমফৰ্টেবলি আপোনালোকে ইউজ কৰিব পাৰিছে নোৱাৰিছে আৰু মেইন এটা পইণ্ট মই এটো ফোনটো ভিডিওটো হেকলে কভাৰ কৰিম ভিডিওটো হেকলকে চাই থাকক যদি এনেধৰণৰ অসমীয়াত আনবক্সিং ভিডিও চাব বিচাৰে তেনে চেনেলটো লাইক শেয়াৰ এণ্ড সাবস্ক্ৰাইব কৰি দিব আৰু যিসকলে ফ্ৰী ফায়াৰ এণ্ড পাবজি খেলে বন্ধুসকল মই কৈছো আপোনালোকক তেওঁলোকে বহুত স্মুথলি এটো গেম আপোনালোকে প্লে কৰিব পাৰিব ঠিক আছে ভিডিওটো হেকলকে চাই থাকক সকলো ডিটেইলছ মই কভাৰ কৰিছো বন্ধুসকল হয়তো আপোনালোকে দেখা পাইছে মোবাইলটো এটা খুব ধুনীয়া এটা নিউ লুকছত বনাইছে যেটি এটা স্কোয়াৰ টাইপ এটা ঘৰ বনাইছে তো এটা বেলেগ এটা ডিজাইন মানে দেখা পাইছো তো মোৰটো পাৰ্সোনাল ভাল লাগিছে বাট আপোনালোকে জনাব এই লুকসটো কেনে লাগিছে আৰু বন্ধুসকল কি মোবাইল আপোনালোকে আনবক্সিং চাব বিচাৰে এইটো কমেন্ট বক্সত কমেন্ট কৰি জনাবচোন আৰু আপোনালোকে যি ভিডিও চাই ভাল পায় মই সেই ভিডিও বনাবলৈকে চেষ্টা কৰিম আৰু হয়তো আজিলৈকে আপোনালোকে দেখা পাইছে সকলো মডেলতে যি কেমেৰা যেটো লুকস হয় এটো অলপ ডাঙৰ কৰি দিবলৈ চেষ্টা কৰিছে সকলো ব্ৰ্যান্ডে এই ডিজাইনটো এই লুকসটো কপি কৰি আছে আমি সকলোতে দেখা পাইছো Vivo আহি গৈছে Oppo আহি গৈছে Samsungতো কিছু মডেলত দেখা পোৱা গৈছে তো Realme তো আহিয়ে গৈছে আপোনালোকে হয়তো দেখা পাইছে Realme C32 এনে ধৰণৰ কেমেৰা লুকস দিছে গতিকে সেম সিমিলাৰ কোৱালিটিৰ ব্ৰ্যান্ডে লুকসটো ডিজাইন সকলো কপি কৰি আছে বাট ইটো যেটো বেক পেনেলৰ ডিজাইনটো বন্ধুসকল এটো আমি Vivoতহে অকল দেখা পাম যিসকলে Vivo ব্ৰ্যান্ডৰ লাভাৰ হয় তেওঁলোকে এইটো ফোন বহুত ধুনীয়াকৈ কমফৰ্টেবলি ইউজ কৰিব পাৰিব ঠিক আছে বন্ধুসকল বেক সাইডটো অলৰেডি আপোনালোকক মই দেখাইছো এতিয়া মই আপোনালোকক দেখাব চেষ্টা কৰিম ফোনটো ফ্ৰন্ট সাইডটো আমি দেখিবলৈ এনে ধৰণে পাও ৱাটাৰ ড্ৰপ ডিসপ্লে আহে আপোনালোকে ফুল ডিসপ্লে নাপাব Vivo সকলো ফোনত ৱাটাৰ ড্ৰপ ডিসপ্লে ৰয় হেতু যিসকল ইউজ কৰে হয়তো হেকলে কম পাই তথাপি মই আপোনাক জনাই দিছো Vivo আপোনালোকে যদি 50,000 ৰ এটা ফোন ইউজ কৰে আপোনালোকে তেতিয়া আপোনালোকে ৱাটাৰ ড্ৰপ ডিসপ্লে পাব ঠিক আছে বন্ধুসকল বেছি দেৰি নকৰো আপোনালোকক ফোনটোৰ কিছু ডিটেইলছ মই ক'বলৈ চেষ্টা কৰিম যাতে আপোনালোকে পাৰচেজ কৰা সুবিধা হয় ফাৰ্ষ্টতে মই আজি বন্ধুসকল আগতে সদায় মই প্ৰাইচটো পিছত কৈছিলো বাট মই আজি প্ৰাইচটোৱে আজি ফাৰ্ষ্টতে কাৰণ প্ৰাইচটোৱে মেইন হয় যিহেতু সকলোৰে বাজেটৰ কথা আছে গতিকে প্ৰাইচটো হৈছে বন্ধুসকল 14,500 মতলব 14,490 rupees আপোনালোকে এই মডেল পাৰচেজ কৰিব পাৰিব লগতে আৰু এটা কথা বন্ধুসকল মই জনাই দিছো যদি আপোনালোকে যদি এই ফোন মোৰ পৰা পাৰচেজ কৰিব বিচাৰে তেতিয়াহলে 40,000 rupees আপোনালোকে মোৰ পৰা পাৰচেজ কৰিব পাৰিব যদিহে বন্ধুসকল আপুনি গুৱাহাটী হয় তেনেহলে 2 পৰা 3 ঘণ্টাৰ ভিতৰতে ফ্ৰী হোম ডেলিভাৰী পাব স্ক্ৰিনত মোৰ ফোন নাম্বাৰটো আছে আৰু ডেসক্ৰিপচনতো পাব কন্টাক্ট কৰি মোৰ লগত কন্টাক্ট কৰা আৰু ফ্ৰী হোম ডেলিভাৰী লওক ঠিক আছে বন্ধুসকল ফোনটো ডিটেইলছ মই ক'বলৈ চেষ্টা কৰিম ফোনটো যেটো
বেক কেমেৰা আমি দেখা পাওঁ যিটো মেইন কেমেৰা হয় বন্ধুসকল এইটো 50 মেগাপিক্সেল বেক কেমেৰা হয় আমি ইয়াতে ডুৱেল কেমেৰা সেটআপ পাইছো আৰু নেক্সট যিটো সেকেন্ডাৰী কেমেৰা হয় বন্ধুসকল এইটো আমি দেখা পাওঁ 2 মেগাপিক্সেল আৰু ইয়াতে হয়তো দেখা পাইছে AI কেমেৰা ফ্লাছটো দিয়া আছে আৰু ফোনটো যদি আমি অলপ তলৰ সাইডে যদি সব Vivo ব্র্যান্ড নেমটো আমি দেখা পাইছো এটা মানে দেখা পাইছে এটা খুব ধুনিয়াকৈ এটা ডিজাইনৰ ব্র্যান্ড নেমটো দিছে আৰু ৰিয়েলি ফোনটো যেটো ডিজাইন বনাইছে আপোনালোকে এটা ফিল কৰিব যে আপোনালোকে এটা খুব ধুনিয়া প্ৰিমিয়াম ফোন হাতত লৈছে বাট এনেকা নালাগে যে আপোনালোকে 13-14,000 টকা দামৰ এটা মডেল আপোনালোকে লৈ আছে লুকসটো বহুতে বেটাৰ বনাইছে ঠিক আছে ফোনটো যদি আমি ৰাইট সাইডত সব বন্ধুসকল ভলিউম আপ আৰু ভলিউম মাইনাসৰ লগতে ফিংগাৰপ্ৰিন্ট সেন্সৰটো আমি দেখা পাওঁ এটো লগতে পাৱাৰ বাটন আৰু কাম কৰে পাৱাৰ বাটনৰ হৈতে ফিংগাৰপ্ৰিন্ট সেন্সৰ মানে আমি পাওঁ এটো মই আপোনাক চেক কৰি জনাইছো কিমান ফাষ্ট হয় সব আপোনালোকে বহুতে ফাষ্ট হয় গতিকে কমফৰ্টেবল আপোনালোকে ইউজ কৰিব পাৰিব কোনো প্ৰবলেম নাপাব ধুনিয়াকৈ আপোনালোকে ইউজ কৰিব পাৰিব আৰু ফোনটো যদি হেডত সব বন্ধুসকল আপোনালোকে সিম ইজেক্টৰ পিনটো আমি হয়তো ইয়াত দেখা পাইছো সিম ইজেক্টৰটো আপোনালোকে ইয়াতে দুখন সিম আৰু এখন মেমৰি কাৰ্ড কমফৰ্টেবলি ইউজ কৰিব পাৰিব আৰু ফোনটো যদি আমি বন্ধুসকল টল সাইডে চাওঁ সিঙ্গল স্পিকাৰ USB Type-C পইণ্ট প্ৰাইমাৰী মাইক আইন 3.5 হেডফোন জেক আমি দেখিবলৈ পাওঁ ফোনটো যদি আমি লেফট সাইডত চাওঁ বন্ধুসকল একো দেখা নাপাওঁ ৰাইট সাইডতে গোটেইখিনি প্ৰভাইড কৰিছে ভলিউম আপ ভলিউম মাইনাসৰ লগতে পাৱাৰ বাটন এণ্ড ফিংগাৰপ্ৰিন্ট সেন্সৰ গতিকে ফোনটোৰ বেক সাইডত এইখিনি লুকস আৰু দেখাত আপোনালোকে লুকসটো জনাবচোন কেনে লাগিছে কিছু লোকৰটো ভাল লাগিব কিছু লোকৰ বেয়া লাগিব আৰু ইয়াতে দুটা কালাৰ পাব আপোনালোকে এটা অলপ ব্লু টাইপ ব্লু ব্ল্যাক মিক্স এনেকুৱা টাইপ মানে টাইপৰ এটা কালাৰ আহে সেইটো ভাল লাগে বাট কিছু লোকৰ এইটো কালাৰো ভাল লাগিব ঠিক আছে ফোনটো মই ফ্ৰন্ট সাইডত আপোনাক দেখাব চেষ্টা কৰোঁ ফোনটো ফ্ৰন্ট সাইডত দেখা পাইছে ৱাটাৰড্ৰপ ডিসপ্লেৰ হৈতে আমি দেখিবলৈ পাওঁ ইয়াৰে বন্ধুসকল যেটো ডিসপ্লে সাইজ হয় 6.55 ইঞ্চ HD+ ডিসপ্লে ফুল HD Vivo এটা মাইনাস পইণ্ট হেতু যদি 14,500 ফোনটো আপোনালোকে হয়তো দেখা পাইছে আপোনালোকে ফুল HD+ ডিসপ্লে প্ৰভাইড কৰে কিন্তু আদাৰ্স ব্ৰ্যান্ডে অলমোস্ট 12,000 13,000 পৰা ফুল HD+ ডিসপ্লে কাস্টমাৰ প্ৰভাইড কৰি আছে গতিকে আমি এটা দেখা পাইছো এতিয়া আমি এটো মডেলত 6.55 ইঞ্চ HD+ LCD ডিসপ্লে আমি ইয়াতে দেখা পাওঁ আৰু ফ্ৰন্ট কেমেৰা যেটো বন্ধু যেটো হয় হেতু এটা বহুত বিগ মাইনাস পইণ্ট কিয়নো আপুনি 14,500 ইনভেস্ট কৰাৰ পিছতো আপোনালোকে ফ্ৰন্ট কেমেৰাটো 8 মেগাপিক্সেল হ'ব এটো এটা মই মাইনাস পইণ্ট বুলি মোৰ ফালৰ পৰা কৈছো গতিকে আপোনালোকে কমেন্ট বক্সত কমেন্ট কৰি জনাওকচোন Vivo এটো আপোনালোকে যেটো মডেল আপোনালোকে মাৰ্কেটত अवेलेबल হৈ গৈছে Y22 এটো আপুনি 14,500 টকাৰ ভিতৰত পাৰচেজ কৰাৰ পিছতো আপোনালোকে ফ্ৰন্ট কেমেৰা 8 মেগাপিক্সেল পাব এটো Vivo ৰাইট কৰিছে না ৰং কৰিছে ঠিক আছে বন্ধুসকল আমি আগলৈ আগবাঢ়ি যাম কিছু ডিটেইলছ ক'বলৈ চেষ্টা কৰিম ভিডিওটো সকলোকে চাই থাকক যদি আপোনালোকে এনেধৰণৰ অসমীয়া আনবক্সিং ভিডিও চাব বিচাৰে তেন্তে লাইক শেয়াৰ এণ্ড সাবস্ক্ৰাইব কৰি দিব অলৰেডি মই ডিসপ্লে সাইজটো আপোনাক জনাইছো লগতে ফোন কেমেৰা যেটো হয় 8 মেগাপিক্সেল ফোন কেমেৰা হয় আৰু ইয়াতে থাকি গৈছে আপোনাক ক'বলৈ কাৰণে যেটো বহুতে হাইলাইট কৰে আৰু হেতুৱে মেইন চাই আৰু ফোনটো বেটাৰী কিমান mAh ইউজ কৰা হৈছে গতিকে ইয়াতে বন্ধুসকল মই জনাইছো যে আপোনালোকৰ Vivo 5000 mAh বেটাৰী ইউজ কৰিছে গতিকে আপোনালোকে কমফৰ্টেবলি ডে টু ডে ইউজ কৰিব পাৰিব লগতে আপোনালোকক জনাও যে ইয়াতে প্ৰচেছৰ ইউজ কৰিছে MediaTek Helio G70 এৰ নতুন প্ৰচেছৰ ইউজ কৰিছে আৰু মেইনলি এটো প্ৰচেছৰ আপোনালোকে Free Fire and PUBG খুব ধুনিয়াকৈ কমফৰ্টেবলি ইউজ কৰিব পাৰিব ঠিক আছে বন্ধুসকল ফোনটো হয়তো আপোনালোকে দেখা পাইছে লুকসটো মই আৰু অলপ বেক সাইডটো দেখাবলৈ চেষ্টা কৰিম কেমেৰা লুকসটো আপোনাক দেখাবলৈ চেষ্টা কৰিছো আৰু ফোনটো সেটআপ কৰি লওঁ সেটআপ কৰাৰ পিছতে আৰু কিছু ডিটেইলছ ক'বলৈ মই চেষ্টা কৰিম ভিডিওটো সকলোকে চাই থাকক যদি এনেধৰণৰ অসমীয়া আনবক্সিং ভিডিও চাব বিচাৰে তেন্তে লাইক শেয়াৰ এণ্ড সাবস্ক্ৰাইব কৰি দিব আৰু ইয়াৰ পিছতে বন্ধুসকল আপোনালোকে কি মোবাইলৰ আনবক্সিং চাব বিচাৰে হেও কমেন্ট বক্সত কমেন্ট কৰি জনাব লগতে এইটো ফোন মোৰ পৰা পাৰচেজ কৰিব পাৰিব যদি বন্ধুসকল আপোনালোকে মোৰ পৰা এইটো মডেল পাৰচেজ কৰে তেনেহলে আপোনালোকে 14,000 रुपीसত পাৰচেজ কৰিব পাৰিব বাট এটো অনলাইন প্ৰাইস আছে বন্ধুসকল 14,500 रुपीस গতিকে অনলাইনত আপোনালোক অনলাইনতকৈ কম দামত আপোনালোকে পাৰচেজ কৰিব পাৰিব ডেসক্ৰিপচনত কন্টাক্ট নাম্বাৰটো আছে আৰু স্ক্ৰিনতো মোৰ ফোন নাম্বাৰটো আহি আছে কন্টাক্ট কৰি মোৰ পৰা আপোনালোকে পাৰচেজ কৰিব পাৰিব যেটো ফোনটো সেটআপ হৈ গৈছে আৰু সেটআপ হোৱাৰ পিছতে মই সেটিংছত যাই কিছু ডিটেইলছ আপোনালোকক মই ক'বলৈ চেষ্টা কৰিম ভিডিওটো সকলোকে চাই থাককচোন আপোনালোকে আৰু কি মোবাইলৰ আনবক্সিং ভিডিও চাব বিচাৰে হেও আপোনালোকে মোক জনাব আপোনালোকে যি ভিডিও চাই আপোনালোকে ভাল পায় এই ভিডিওয়ে মই আপোনালোকক দিবলৈ চেষ্টা কৰিম বন্ধু আমি দেখা পাইছো ইয়াতে যেটো UI ইউজ কৰিছে Fantas OS 12 ইউজ কৰিছে আৰু Android ভাৰ্সন যেটো হয় এটো আমি দেখিবলৈ পাওঁ ইয়াতে 12 Android ভাৰ্সনটো ইউজ কৰিছে আৰু ইয়াতে এটা বন্ধুসকল প্লাছ
লাষ্ট পইণ্ট মই আপোনালোকক দেখাব চেষ্টা কৰিছোঁ এতিয়া যিহেতু ইয়াতে 4GB ৰেমৰ ভেৰিয়েণ্টৰ মডেল হয় বাট আপোনালোকে এতিয়া 4GB to 1GB লৈ আপডেট কৰি ল'ব পাৰিব যিহেতু ইয়াতে দেখা পাইছে এনেকৈ ইণ্টাৰনেল ষ্ট'ৰ 64GB ইণ্টাৰনেল ষ্ট'ৰ ৰাখি বাট আপোনালোকে ৰেমটো ইয়াতে আপডেট কৰিব ল'ব পাৰিব বন্ধুসকল ফোনটো এইখিনি বেছিক ডিটেইলছ আপোনালোকে জনাবচোন এই অসমীয়া ভিডিঅ'টো চাই কেনে লাগিল যদিহে আপোনালোকে এনেধৰণৰ অসমীয়া আনবক্সিং ভিডিঅ' চাব বিচাৰে তেনেহ'লে লাইক শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব আপোনালোকে আকৌ এবাৰ মই ৰিকুৱেষ্ট কৰিছোঁ আপোনালোকে প্লিজ ছাবস্ক্ৰাইব কৰি দিব আৰু মোৰ যদি কিবা থাকি গৈছে তেনেহ'লে আপোনালোকে কমেণ্ট বক্সত কমেণ্ট কৰি জনাব আৰু কেনেধৰণে আপোনালোকে অসমীয়াত আনবক্সিং ভিডিঅ' চাব বিচাৰে সেয়াও কমেণ্ট বক্সত কমেণ্ট কৰি জনাব আৰু ইয়াৰ পিছতে খুব এটা নতুন মডেল এটা আনবক্সিং আহি আছে গতিকে চেনেলটো ছাবস্ক্ৰাইব কৰক আৰু লগতে বেল আইকনটো দবাই দিব তেতিয়া বন্ধুসকল আপোনালোকে ভিডিঅ' নটিফিকেশ্যনটো আহি যাব আৰু মই আপলোড কৰাৰ লগে লগে আপোনালোকে চাব পাৰিব গতিকে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব আৰু এই ভিডিঅ'টো চাই কেনে লাগিল সেয়াও কমেণ্ট বক্সত কমেণ্ট কৰি পেলাই জনাব গতিকে আজিলৈ এই ভিডিঅ'টো ইমানতে শেষ কৰিছোঁ পুনৰ এটা ভিডিঅ' লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজি এই ভিডিঅ'টো ইমানতে শেষ কৰিছোঁ বাই বাই